ইয়াত মাল লগালে দেখুন দুগুণ হব। আংকল এতিয়ালৈকে ওলোৱা নাই যে কিয়? বেয়া নাপাব বৰমা, মই কাৰণটো জনাবলৈ ভাল নাপাম। কিশোৰৰ নামটোৰ লগত মোৰ এতিয়া কোনো সম্পৰ্ক নাই। সম্পৰ্ক নাই যদি তোমাৰ ছোৱালীক কিশোৰৰ ছোৱালী বুলি কিয় কৈছিলা? জেঠাই, জেঠাই, ভাইটি, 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 জেঠাই কলৈ গলো? নাজানো। কৈতো যাব লাগে, ফোন কৰচোন। কথাটো সঁচা নে বেলেগ কিবা কাৰণত গলা? আপোনাৰ ল'ৰা ছোৱালী আছে চাগো? আছে, ল'ৰা এটা, ছোৱালী এজনী বাহিৰত থাকে। বাহিৰত থাকিলেও আপুনি ল'ৰা ছোৱালীৰ দেউতাক বেলেগ কোনোবা এজন বুলি ক'ব পাৰিব নেকি? যি কাৰণে নহওক কিয়, নোৱাৰো ক'ব, নকওঁ। সেইটোৱে কাৰণ। তাৰমানে যিও তোমাৰ আৰু কিশোৰৰ ছোৱালী? কি খাবি আজি? আমি খোৱাটো বাদ দে, তই আগতে বউ ক'ত আছে খবৰ কৰ। প্ৰয়োজন নাই দাদা। প্ৰয়োজন আছে, তই আগতে ফোন কৰ। তই ফোন কৰোঁতে ৰিচিভ কৰিছিলে? নাই কৰা। তেন্তে তাই এইটো সম্পৰ্ক ৰখাৰ মন নাই। এইটো সম্পৰ্ক কি? আচলতে কোনো সম্পৰ্ক ৰখাৰ তাই কোনো ইচ্ছা নাই। অলপ দিন আগলৈকে আমাৰ ছোৱালী বুলিয়েই ভাবি আছিলোঁ, কিন্তু এতিয়া যিও অকল মোৰ ছোৱালী, বাপেক ঢুকাল। বীণা, মই বুজিছোঁ আপুনি কষ্ট পাইছে, কিন্তু এবাৰ মোৰ কষ্টখিনিৰ কথা ভাবকচোন। অকলেই ডাঙৰ কৰিছোঁ মই পংখী, কোনেও গম নোপোৱাকৈ। মাক হৈও তাইক মই অনাথ আশ্ৰমত ৰাখিছিলোঁ। কিমান কষ্ট পাইছিলোঁ আপুনি ভাবিব পাৰিবনে? তোমাৰ কথা মই বুজি পাইছোঁ। নাই বুজা আপুনি, আৰু নবুজেও। ক'ব লাগে কাৰণে কথা ক'ব পাৰি, দুখ কৰিব লাগে কাৰণে সকলোৱে দুখ কৰিব পাৰে।
আনৰ কষ্টবোৰ বুকুত অনুভৱ কৰিব নোৱাৰি। বিশেষকৈ কিশোৰ বা আপোনাৰ দৰে মানুহে। মোক তুমি ভুল বুজিছা বীৰণা। নাই বুজা মই ভুল। আপুনি আহিয়ে মোক কি প্ৰশ্ন কৰিলে? জিও মোৰ আৰু কিশোৰৰ ছোৱালী বুলি কোৱাটো সঁচা নে মিছা? মই কি সুধিম আচলতে মই একো ভাবিয়েই নাপালোঁ। তুমি বেয়া নাপাবও মা। মই আপোনাক বেয়া পোৱা নাই। মই এতিয়া কাকোৱে বেয়া নাপাওঁ। মই এতিয়া অসুখীও নহয়। মই মোৰ ছোৱালীজনীৰ লগত জীৱনত সুখত থাকিম বুলি মোৰ বিশ্বাস আছে। মই কিশোৰক বুজাম। নহয় বৰমা, মই আপোনাক অনুৰোধ কৰিছোঁ, যদি আপুনি ৰাখে মই ভাল পাম। আপুনি কিশোৰক মোৰ বাবে কোনো ধৰণৰ অনুৰোধ নকৰিব। তই ফোন কৰা নাই বাবে বৌয়ে মোৰ ফোনটো ৰিচিভ কৰা নাই। তই আগতে ফোন কৰিছ, তাইৰ সৈতে কিয় লাগি আছ কচোন? তাইৰ সৈতে মেণ্টেলি মই সম্পৰ্ক শেষ কৰিছোঁ আৰু আইনী ভাবক শেষ কৰিম অহা মাহৰ ভিতৰত, আৰু সেইটো কোন সলাব নোৱাৰে। চাহ খাবি, মই বনাওঁ। তই জেঠাইক ফোন কৰি সোনকালে মাত। ঠিক আছে, মই যাম, ৰাখোঁ। বৰমাই মোৰ ফোনটো লৈ কি চাই আছিলে অথনি? আৰু ক'ত যাব পাৰে বৰমা? ভাবিছিলোঁ কিশোৰে কথাটো শুনাৰ লগে লগে পাগল হৈ যাব ফূৰ্তিত। পংখীৰ ওচৰলৈ দৌৰি যাব। মোক দিয়াৰ কষ্টবোৰৰ বাবে সি মোৰ ওচৰত ক্ষমা বিচাৰিব। কিন্তু সেইবোৰ সি একোৱে নকৰিলে। জানে বৰমা, কিশোৰৰ বদনাম হ'ব বুলিয়ে ইমান বছৰে ইমানবোৰ কষ্ট মই অকলেই বুকুত বান্ধি লৈ ফুৰিছিলোঁ। সকলোকে ক'বলৈ মন গৈছিলে পংখী যে মোৰ আৰু কিশোৰৰ ছোৱালী। কিন্তু মই ক'ব নোৱাৰিলোঁ। কিয় জানে? তাৰ বদনাম হ'ব বুলি। শেষত মই বহুত ভাবিলোঁ। ভাবি মই কথাটো কিশোৰক ক'লোঁ। মনত কিমান আশা আছিলে, বিশ্বাস আছিলে বেলেগে কোনেও নুবুজিব। আপুনি
সপোন দেখা বুলিও কব পারে। ভাবিছিল কিশোরে কথাটো শুনার লগে লগে পাগল হয়ে যাব ফুর্তিত। পঙ্খীর ওসরলৈ দৌড়ি যাব। মুক দিয়ার কষ্টবোৰৰ বাবে সি মোৰ ওচৰত ক্ষমা বিচাৰিব। কিন্তু সেইবোৰ সি একোৱে নকৰিলে। মাথু কলে, মই আনৰ পাপ তাৰ মূৰৰ ওপৰত জাপি দিবলৈ খুজিছো বুলি। ইমান ডাঙৰ কথা এটা হোৱা হলে মই নজনাকৈ থাকিলোহেঁতেন নেকি? অলপো মনত নাই কিয়? মোৰ কিয় মনত নাই? সকলোবোৰ মিছা কথা, মিছা কাহিনী। ভাল পাইছিলো বাবে তুমি হকে বিহকে কোৱা সকলোবোৰ কথা মানি নলম। যাৰ ছোৱালী তাই তাৰ মূৰত যাবাগৈ, মোৰ মূৰত পাপ নাযাবিবা। বিৰিণা, তোমাৰ হয় নহয়, মোৰ বাবে তাক মই সুধিম, চাবা সি ঘূৰি আহিব। জোৰ কৰি কাৰোবাক দেউতাক সজাব পাৰি জানো? ভাঙি যোৱা বিশ্বাসবোৰ জানো আকৌ মনলৈ ঘূৰি আহিব। মই বৰ কষ্টত আছো। বাহিৰত হাঁহি আছো, কিন্তু ভিতৰত একেবাৰে শূন্য। একোৱে নাই মোৰ। তাৰ কথা আৰু নাপাতো নেকি বৰমা? আপুনি যদি জীউক চাব বিচাৰে তেন্তে আহিব পাৰে। আপোনাৰ বাবে সদায় দুৱাৰ খোলা থাকিব। মই আজিয়ে যাম। কাইলৈ তুমি ৰিলিজ লৈ লোৱা, বাকী ব্যৱস্থা সব মই কৰিম। মাহঁতো পজিটিভ আৰু তুমি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া মই যাব নোৱাৰো, মই বীৰিণাৰ লগত আছো। ইয়াৰ পৰা বাহিৰে বাহিৰে মই বীৰিণাৰ ঘৰলৈ যাম। মোৰ নাতিজনীক মই চাই আহিম। নাতিজনীক মোৰ এবাৰ চাবলৈ মন গৈছে। আচৰিত হৈছা নহয়? মই মনৰ পৰাই তাইক মই নাতি বুলি মানি লৈছোঁ। বাকী সি মানে নামানে সেইটো তাৰ কথা। যদি নামানে তাৰ সমান দুৰ্ভগীয়া আৰু কোনো নাই। এনেওতো সি দুৰ্ভগীয়াই। দুৰ্ভগীয়া নহয় মানে, তোমাৰ নিচিনা এজনী ইমান ভাল ছোৱালীৰ মনত তাৰ প্ৰতি যে বেয়া ভাৱ আহিছে সেইটো তাৰ বেয়া কপালৰে কথা নহয় জানো। জিউ জিউ বুলি মোক পাগল কৰি আছিলে এটা সময়ত, অনবৰতে তাইৰ কথা। এতিয়া জিউক তাৰ ছোৱালী কোৱাৰ পিছতো সি তেনেকৈ থাকিব পৰাটোত আচৰিত হৈছোঁ। তাৰ কথা আৰু নাপাতো নেকি বৰমা?
আপুনি যদি জিউক চাব বিচাৰে তেন্তে আহিব পাৰে। আপোনাৰ বাবে সদায় দুৱাৰ খোলা থাকিব। মই আজিয়ে যাম। ক'ত আছা? মই বুলি কৈছে যে তোমাকে সুধিছো। দাদাই বিচাৰি আছে, সোনকালে আহা। এতিয়া মই যাব নোৱাৰো, মই বীৰিনাৰ লগত আছো। কি? ইয়াৰ পৰা বাহিৰে বাহিৰে মই বীৰিনাৰ ঘৰলৈ যাম। মোৰ নাতিজনীক মই চাই আহিম। হেল্ল' তাৰমানে অথনি বৰ্মাই মোৰ ফোনটো লৈ কাইলৈ তুমি ৰিলিজ লৈ লোৱা, বাকী ব্যৱস্থা সব মই কৰিম। মাহঁতো পজিটিভ আৰু তুমি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। নিজকে কিবা লাকি লাকি লাগিছে বটলা। আগতে মাহঁতে বেলেগ ধৰণে কওঁতে কি কৰোঁ কি নকৰোঁ লাগিছিল, কিন্তু এতিয়া তোমাৰ মাৰ দৰে সকলো মাক হোৱাহেঁতেন বোৱাৰীয়েকে শাহুৱেকৰ মাজত নিজৰ মাকক বিচাৰি পালেহেঁতেন। আৰু মনদীপা এতিয়া খুৰীৰ কেয়াৰত সম্পূৰ্ণ সুস্থ হৈ উঠিব। উঠৰ পৰা সতোন আছে বৃষ্টি।